এই রাস্তাটো বামুনবুরি ঘাইপথ বলি কয় বামুনবুরি আমার তিনটা সুবুরি লগ হয়ে আছে এই রাস্তা দিয়ে সংযুক্ত আমার এই রাস্তাটো আজি এক বছর পার হয়ে গেল আর 31 নং রাষ্ট্রীয় ঘাইপথর সম্মুখর কিনারের রাস্তা গতি এই পরিবেশ এই যেটু আমার পরিবেশ হয়ে আছে আমি আজি এবার পানি নাই কারণে এইখানে আমি যাতায়াত করে আছো যদি পানি হয় আমি বহু দূর জায়গায় দিয়ে ঘুরি যাব লাগে হয়তো কারেমুরা নাইবা ভাল্লা চোক এইটু এই দুটা রাস্তা দিয়ে আমি যাতায়াত করব লাগে এইটু আমি রাস্তা দিয়ে আহিব নোৱাৰো বা বারিষা এটা আমি পথারত যাব নোৱাৰো বহুত সমস্যা হয় গরু ছাগলীর পৰা মানুহৰ পৰা গোটেইখানি অসুবিধা হৈ গৈছে এই যিখান শাকো দিয়া গৈছে বাহৰ এই আজি এক বছৰ হৈ গ'ল কোনো এতিয়া ৰাইজৰো মেৰামতি সম্বল নাই আৰ্থিক অৱস্থা নাই গতিকে আমাৰ এইখিনি যিটো গড় হাৱনীয়া চৰকাৰৰ ফালৰ পৰা কোনো সাহাৰ্য দিছিল যদিও এক গাড়ী মাটি দি অলপ দি মুঠ মেৰামতি কৰি গুচি যায় বাৰিষা হ'লে ধুই লৈ গুচি যায় কোনো ভাল এটা হীৰা সাহাৰ্য অহা নাই কি সমষ্টি বাৰু এইটো এইটো বৰম বৰমা সমষ্টি যোৱা বাৰিষাতে চিঙিছিল নেকি বাৰিষা যোৱা বাৰিষাতে চিঙিছিল এবছৰ একো নকৰিলে এবছৰ একো নাই সঁচাকৈ আমাৰ এই অঞ্চলৰ গ্ৰাম্য অঞ্চল গতিকে মানুহখিনি কৃষিজীৱী কৃষিৰ ওপৰতে নিৰ্ভৰ কৰি প্ৰায় ধৰক সিখন পথৰ বা এইখন পথৰ লগত ওতপ্ৰোতভাৱে জড়িত গোটেই মানুহখিনি কিন্তু এনেকুৱা অৱস্থা হৈ আহিছে আমাৰ মোটামুটি 2-3 বছৰ ধৰি মানে মানুহখিনিৰ হাৰাশাস্তি মানে কোনো এটা সীমা নহয় সঁচাকৈ আমাৰ দুখ লগা কথা যে আমি আমাৰ বিজেপি চৰকাৰকো আমি মানে এটা ভোট দিলোঁ আশা কৰি যে আমাৰ এই অঞ্চলৰ মানে দলংখনে হয়তো যদি পকাকৰণ হয় তেতিয়াহ'লে আমাৰ মানুহ কৃষকখিনিৰ বিশেষ কৰি সুবিধা হয় আমাক চাকৰি দিব নালাগে আমাৰ ল'ৰা ছোৱালীক চাকৰি দিব নালাগে কিন্তু কথা হৈছে কি আমাৰ কৃষিজীৱী যিখিনি মানুহ সেইখিনি মানুহৰ যাতে এটি এটা মহৎ উপকাৰ হয় তাৰ কাৰণে আমি চৰকাৰৰ ওচৰত বিনম্ৰ অনুৰোধ জনাইছিলোঁ জনোৱাৰ পিছতো আজি 3-4 বছৰ ধৰি তাৰমানে চৰকাৰৰ কোনো এটা মানে পদক্ষেপ লোৱা নাই সঁচাকৈ আমি দুখিত আমাৰ এই অঞ্চলৰ মানুহখিনি তাৰমানে সুখী মানে আশাজীৱী হৈ আছে এতিয়া বৰ্তমান যিখিনি অৱস্থা এই অৱস্থাত গৰু ছাগলী অনা মানে হাহাকাৰ আমি হাৱৈৰ দৰে সেইফালে দক্ষিণফালে আমি মানে গৰু নিব লাগিলে আমাৰ বিশেষকৈ মানে এটা চিন্তনীয় হৈ পৰে বহুত গৰু মৰিল কৃষকৰ তাতে আমাৰ ইনকামৰ ফালৰ পৰা মানে কোনো এটা সকাহ নাই সঁচাকৈ আমি কৃষিজীৱী মানুহ কিন্তু আমাৰ দুখ লগা কথা এই দলংখন কেতিয়াৰ পৰা আছে এই দলংখন ধৰক আজি 20 বছৰ ধৰি আছে এনেকৈ কিন্তু 3-4 বছৰ আগৰ পৰা তাৰমানে দলংখনৰ অৱস্থা জৰ্জীৰ্ণ হৈ গৈছে আগতে এটা কালভাৰ আছিল এই কালভাৰটো এতিয়া পানী টানিব নোৱাৰে এইফালে এখন বিল আছে এই বিলৰ পৰা যিটো পানীৰ হেঁচা এই হেঁচাটোৱে আমাক মানে জৰুলা কৰি ফেলে গতিকে আমি চৰকাৰক বাৰবাৰ কৈ আছোঁ যে ছাৰ বা আমাৰ মানে এইখন দলং যদি হয় তেতিয়াহ'লে আমি খেতিৰ কাৰণে অলপ উপযোগী হৈ পৰিম হয় মই বৰ্তমান উপস্থিত আছোঁ 31 নং ৰাষ্ট্ৰীয় ঘাইপথৰ গাতে লাগি থকা এইটো যি সংযোগী পথ আছে এইটো বামুণবাৰী তিহু বামুণবাৰীলৈ যোৱা যি সংযোগী পথ আছে এইটো যোৱাৰ পাছত যি বানপানী হৈছিলে এই বানপানীত এই পথটো ছিঙি গৈছিলে আৰু ছিঙি যোৱাৰ ফলত যি গাঁৱৰ ৰাইজ আছে তেওঁলোকে নিজৰ ধনেৰে বা নিজৰ যিবিলাক ঘৰুৱা বাঁহ আছে এই বাঁহৰে এখন শাকো নিৰ্মাণ কৰিছিল আৰু এই শাকোখন আপোনালোকে প্ৰত্যক্ষ কৰিছে যে এতিয়া এই শাকৰে অহা যোৱা কৰিবলৈ তেওঁলোকৰ বহুত অসুবিধাৰ সৃষ্টি হৈছে আৰু যি বৰমা সমষ্টিৰ বিধায়ক আছে ভূপেন বৰুৱা ডাঙৰীয়া তেখেতে যি বিগত নিৰ্বাচন গ'ল সেই বিগত নিৰ্বাচনত তেখেতে প্ৰতিশ্ৰুতি দিছিলে যে এই দলংখন এই শাকোখন এই দলং এখন বনাই দিয়া হ'ব কিন্তু এতিয়ালৈকে এই দলংখন নিৰ্মাণ হৈ নুঠিল যাৰ বাবে আজি ক্ষোভিত হৈ পৰিছে ৰাইজ কাৰণ তেওঁলোকৰ যি যাতায়াতৰ একমাত্ৰ মূল পথ এই মূল পথটো ছিঙি যোৱাত তেওঁলোক আজি ক্ষোভিত হৈ পৰিছে আৰু অনাগত দিনত যি বৰমা সমষ্টিৰ ভূপেন বৰুৱা ডাঙৰীয়া আছে তেখেতে যাতে তেওঁলোকক এখন দলং নিৰ্মাণ কৰি পকী দলং নিৰ্মাণ কৰি এই পথটো সুচাৰুৰূপে তেওঁলোকে অহা যোৱা কৰাত অহা মানে সুচল কৰি তোলে তাৰ দাবী জনাইছে বিহুৰ পৰা মই ইশান নিউজ কোৰ ইশান নিউজ।